হ্যালো গাইস, আসসালামু আলাইকুম। কি খবর? আশা করি আপোনাৰ ভালে আছে, ময়ো ভালে আছো। আছফিয়া লাইফষ্টাইল আপোনাক সকলোকে স্বাগতম জনাইছো। আহকচোন ভিডিঅ'টোলৈ একদম। এয়া মই আজি খানা বনাম, মাছ বনাম। মই মাছৰ কেৰাহী তেল হওক বা মাছ বিধৰ হালধি নিমখ অকণমান দি সানি লৈছিলোঁ। তাৰপিছত মই অলপ অলপকৈ ফ্ৰাই কৰি গৈ আছোঁ আৰু আমাৰ হাতখনৰ দিন আছিলে, মোৰ বাই শহুৰ আছিলে, মই আৰু আমি চাৰিটাই খাম। আনজনে নামাজনে আৰু আমি আব্বামাই নাখায়, তেওঁলোকে চালনি আপোনাৰ আগৰ ভিডিঅ'টো কওঁ বাৰু। তেওঁলোকে লোকেল মাছে খায়, এনেই কেঁচালি মাছলৈ খায় আৰু। এয়া মই মাছবিলাক অলপ অলপকৈ ফ্ৰাই কৰি লৈছোঁ। মাছৰ বিধাকৈ দি দিছোঁ। তাৰপিছত মাছখিনি ফ্ৰাই হ'লে মই পিঁয়াজ দি দিছোঁ। মই ভালদৰে মই পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজি লগাম, ভাজি ল'ম। তাৰপিছত নিমখ অকণমান দিছোঁ মই, ভালদৰে পিঁয়াজখিনি লৰাই লৈছোঁ মই। এইখিনি মছলা হয় গোটা মছলা, তাত নহৰু জলকীয়া দি পিচি লোৱা হৈছিলে। গোটা মছলাটো আৰু জিৰা আৰু ধনিয়া আছিলে, ভালদৰে সেইখিনি ভাজি লৈছোঁ মই মছলাখিনি দি পেলাই। আৰু যিমানটো জোখত দৰকাৰ হালধি দিম, এই হালধি দিছোঁ, জলকীয়া গুড়ি দিছোঁ, ভালদৰে লৰাই লৈছোঁ মই সেইখিনি। অকণ মছলা দি দিম মই, সেই জিৰাখিনিয়ে মানে মছলা যেনিবা গুড়ি মছলাটো। অকণ পানী দি মই ভালদৰে মছলাখিনি মই ভাজি লৈছোঁ, তেল ফুটি অহালৈকে মই ভাজি থাকিম। তাৰপিছত মই বিলাহী মিহি মিহিকৈ কাটি লৈছিলোঁ, সেইখিনি দি দিলোঁ মই। এটা ডাঙৰ চাইজৰ বিলাহী সৰু সৰুকৈ কাটি লৈছিলোঁ, সেইখিনি দি দিলোঁ মই। কেতিয়াবা মেচিন মাৰি দিওঁ মই গুড়ি কৰি, কেতিয়াবা গুড়ি কৰি ভালো নালাগে খাই দিয়কচোন। তাৰপিছত মই ভাতকেৰেলা অলপ ডাঙৰকৈ পাতলা পাতলাকৈ কাটি মই দি দিলোঁ। মই আলু ব্যৱহাৰ নকৰোঁ, মই ভাতকেৰেলা দি বনাওঁ। কেতিয়াবা চব্জি দি বনাই খাই ভাল লাগে, হয়নে বাৰু কওকচোন? এয়া মই পানী দি ভাতকেৰেলাখিনি সিজিবলৈ দিম। এইফালে মই আব্বা মাহঁতৰ কাৰণে বনাম সৰু মাছ, মানে কাৱৈ মাছ হয়, সেইখিনি বনাম মই। এয়া মই পিঁয়াজ দিলোঁ তেল গৰম হোৱাত, ইয়াত নিমখ দিলোঁ মই, ভালদৰে ৰঙা হোৱালৈকে ভাজি লৈছোঁ মই। তাৰপিছত মই মছলাখিনি সেই পিচি লৈছোঁ, একেই নহৰু জলকীয়া জিৰা ধনিয়া যিখিনি মছলা একেলগে পিচি লৈছিলোঁ মই মিক্সিত, সেইখিনি দি দিলোঁ মই। ভালদৰে মই সেইখিনি ভাজি ল'ম। তাৰপিছত বিলাহী, সৰু বিলাহী এটা জোখত মই দি দিলোঁ অকণমান, আৰু জোখমতে হালধি দিলোঁ, জলকীয়া গুড়ি দিছোঁ। ভালদৰে সেইখিনি মই মিলাই পেলাই ভাজি লৈছোঁ। তাৰপিছত মই জিৰা ধনিয়া গুড়ি অকণ দিলোঁ মই, ভালদৰে সেইখিনি মিলাই লৈ মই ভালকৈ মছলা ভাজি লৈছোঁ। তাৰপিছত মই ইয়াতো মই ভালকৈ এটা সৰু কাটি লৈছিলোঁ, পাতলা পাতলাকৈ সেইখিনি ভাজি ভাজি মজাই লৈ মই পানী জোখত দিম, অকণ সিজিব দিম ভাতকেৰেলাখিনি, সেইখিনি কাৱৈ মাছ। এইফালে আমাৰো মাছৰ তৰকাৰী বনি আছে, ভাতকেৰেলা সিজিছে নাই চাইছোঁ মাজে মাজে। ভাতকেৰেলাখিনি প্ৰায় সিজিয়ে আহিছে আৰু, মাছটো ফ্ৰাই কৰি থোৱা আছে, সিজি আছে। মাছটো মই দি দিলোঁ, ভালদৰে মিলাই লৈছোঁ। এয়া ঢাকনা লগাই দিলোঁ, অলপ মজিব দিছোঁ আৰু মছলাখিনিৰ লগত। এইফালে ভাতকেৰেলাখিনি প্ৰায় সিজি আহিছে আৰু, মই মাছখিনি দিলোঁ, কাই মাছখিনি ভালদৰে মিলাই লৈছোঁ। এনেকৈও খাই চাবচোন, বহুত টেষ্টি লাগে ভাতকেৰেলা দি। ভালকৈ মজাই লৈ মই পানী যিমানটো জোখত পানী দৰকাৰ মই সেয়া দি দিছোঁ, মাজে মাজে লৰায়ো আছোঁ। এইফালে এইফালেও মাছৰ তৰকাৰী লৰাই আছোঁ, এইফালে মাছৰ তৰকাৰী প্ৰায় হৈয়ে গ'ল আৰু। তাৰপিছত মই মান ধনিয়া অকণমান দি দিছোঁ, মছত ধনিয়া পাত নাই দেখি মই মান ধনিয়া পাতি দিছোঁ আৰু। সেইখিনি মাছৰ তৰকাৰী প্ৰায় আমাৰ ৰেডি হৈয়ে গ'ল। চাওকচোন কালাৰটো কেনেকৈ ধুনীয়া হৈছে। এইফালে আব্বাহঁতৰ মাছৰ চচৰি ৰেডি হৈ গৈছে আৰু, ইয়াতো মান ধনিয়া পাত কেইখিনিমান কাটি দি দিছোঁ মই। এয়া মাছৰ তৰকাৰী, এয়া আব্বা মাহঁতৰ কাৰণে মাছৰ চৰচৰি,
হৈ গ'ল, আজিলৈ আহোঁ, নেক্সট ভিডিঅ' লগ পাম, বাই বাই।